রেকর্ডিং হইছে নাকি ভিডিও ভিডিও ঠিক আছে ভিডিও দেখা পায় না দুলাল এইটো ভিডিও কলিং কেনেকৈ কৰিব মই ঘৰৰ পৰা ফোন কৰিবলৈ দিম ন হা তোৰ নাম্বাৰ দিলে হ'ব উঠাই আছো মই ফটো উঠি আছে এই ফটো উঠি আছে আপোনাক এই খালি ৰখি থাকে ডিজাইন কৰক না এইবিলাক উঠেলা ভালকে নোলায় চাৰা নিছে হেল্ল' হেল্ল' উঠাই নাই ঠিকলা এই হোৱাক ফোন এটা কৰিব দেচোন ভিডিঅ' কিবা দেখাম সাগৰ পাৰত আছোঁ এতিয়া চাব পাৰিবা।